Ha!
ওচৰতে যাব দিয়া আপুনি এনেকৈ ধৰি থাকক নোৱাৰোগে ধৰোঁতে ধৰোঁতে কিবা টিপ খাই যাব পাৰিলে মানুহজনী আঁতৰক এইপিনে আঁতৰকচোন অকণমান অকণ আঁতৰকচোন নোৱা ভালকৈ ভালকৈ নোৱা ভালকৈ নোৱা দুঠাই নাই ভালকৈ নোৱা ভৰি হাত ধুৱ ধোৱা ভালকৈ মুখত খা মিনিকে কান্দিবলৈ কৈছোঁ তোকে কান্দিবলৈ কৈছিলোঁ নেকান ভাল পাইছোঁ আপুনি উঠিয়ে আছে দিয়ক একেবাৰে আৰু বগা মানুহটো জিলিকি থাকে একে কেমেৰাটো পাৰিবনে পাৰিব
Thank you.